লাগে মোৰো ভাল নমস্কাৰ মই লিজা বৰুৱা মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ 4th January 2022 টিউজডে আজি হয় ভণ্টি বাৰ্থডে মই এইটো ভিডিঅ'ত কৈছিলোঁ চাগে 4 তাৰিখে ভণ্টি বাৰ্থডে বুলি আৰু এতিয়া প্ৰিপেৰেশ্যনছ হৈ আছে আৰু মই গা চা ধুই মেলি আহিলোঁ তো মই আপোনালোকক দেখাওঁ কি কৰি আছোঁ আমি কি প্ৰিপেৰেশ্যনছ কৰি আছোঁ তো ব'লক চাই থাকোঁ আৰু প্লিজ চেনেলটো চাব মই মইশ্চাৰাইজাৰ ক্ৰীম গৈ পিনে অকণমান চফা হৈ লওঁ বাই itu birthday cake unicorn birthday cake happy birthday to you happy birthday happy birthday Tanishka এতিয়া আমাৰ কুহিয়া আৰু ধুনুয়া কাটিব অকমান দেই ধুনুয়া কাটিব কাটিব নিদিলে বুন্দা কৈ আছে কথা তুমি বিনা ময়া তোৱা জাকুৰু মনলৈ কথা তুমি বিনা ময়া তোৱা জাকুৰু মনলৈ কথা তুমি বিনা ময়া তোৱা
পিকু টুক টুক আমি এটা স্কুইড গেম খেলিছো বল বাজি
শাৰদী প্ৰেমৰ শেৱালি তুমি মোৰ প্ৰতি শৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ শেৱালি তুমি মোৰ ৰাগিনী গীতৰ শুকুলা মেঘৰ দৰদি সৰগী সুৰীয়া প্ৰাণ আছুতীয়া মৰমৰ সুৰ তুমি এই মোৰ গান তুমি শেৱালি মোৰ প্ৰতি শৰতৰ শেৱালি তুমি মোৰ শাৰদী প্ৰেমৰ কলিজাতে ৰাখিছো তোকেনো বহনা কাঢ়িব নোৱাৰে কোনেও মোৰ কাষৰ পৰা হয়নে সপোনেও তোৰে কথা নকবি টান টান নহ'লে মই নাজান তই সহিব লাগে